মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱা কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 7 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ শিক্ষকসকলৰ বাবে, শিক্ষক কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ এবাৰ ৰাজ্য চৰকাৰে প্ৰদান কৰিছে। আমি জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষক কৰ্মচাৰীলৈ ভাল খবৰ, কিয়নো সকলো কৰ্মচাৰীক ৰাজ্য চৰকাৰে প্ৰদান কৰিব সীমাহীন বিনামূলীয়া চিকিৎসা সেৱা। আন এটা ডাঙৰ খবৰ হৈছে এইবাৰ খৰাইঘাটৰ যুদ্ধৰ কাৰণে খাজু হওক মন্ত্ৰী অশোক সিংহাল। ৰামসিংহ অশোক সিংহালৰ পূৰ্বপুৰুষ অশোক সিংহালক এইদৰে প্ৰত্যাহ্বান জনাইছে বিধায়ক আমিনুল ইছলামে। পুনৰবাৰ জনাইছো, আমিনুল ইছলামে কয় যে খৰাইঘাটৰ যুদ্ধৰ কাৰণে খাজু হওক মন্ত্ৰী অশোক সিংহাল। ৰামসিংহ অশোক সিংহালৰ পূৰ্বপুৰুষ অশোক সিংহালক এইদৰে প্ৰত্যাহ্বান জনাইছে বিধায়ক আমিনুল ইছলামে। আর একটা ডাঙর খবর হয়েছে শিবসাগর চলন্ত অবস্থা জ্বলি উঠিছে এখন ইন্দুক বাহন। চলন্ত অবস্থা ধাও ধাওক জ্বলি উঠিছে এখন বাহন আর কতমপি প্রাণ রক্ষা পড়েছে কেবাগী লোকের। সদাব্যস্ত শিবসাগর চহৰৰ কেন্দ্রীয় বজাৰ সন্মুখত নিশা 8:30 বজাত হঠাৎ চলন্ত অবস্থাতে এখন ইন্ডিগো বাহন ধপ ধপকৈ জ্বলি উঠা ঘটনাই এতিয়া সমগ্র চহৰখনতে তীব্র আতঙ্কময় পরিবেশৰ সৃষ্টি কৰিছে। জানিব পৰা মতে চলন্ত অবস্থাতে ধাও ধাওকৈ জ্বলি উঠিছে এই বাহনখন। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে গোৱালপাৰাত ডকাইত আৰু আৰক্ষীৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে। দুই ডকাইতৰ নিহত হৈছে, লগতে এজন অচি গুৰুতৰভাৱে আহত হৈছে। ৰাজ্যত পুনৰ সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। এইবাৰ গোৱালপাৰাৰ আগিয়াৰ নিচিন্তাত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। আৰক্ষী আৰু ডকাইতৰ মাজত সংঘৰ্ষৰ সৃষ্টি হৈছে। সংঘৰ্ষত দুই ডকাইত নিহত হৈছে বুলি জানিব পৰা গৈছে। নিহত এজনৰ নাম অমৰ থাপা বুলি চিনাক্তকৰণ কৰা হৈছে। আহত আগিয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মনোজ কুমাৰ দাস, অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলৰ নেতৃত্বত চলিছিল অভিযান। আন এটা ডাঙৰ খবৰ হৈছে এইবাৰ চৰকাৰ কঠোৰ হৈ পৰিছে। এবাৰ দয়া নাই ক্ষমা নাই, এবাৰ বুলডোজাৰ চলিছে মছজিদত। এফালৰ পৰা ভাঙি পেলোৱা হৈছে সকলো। পুনৰ চৰকাৰৰ দয়া নাই ক্ষমা নাই নীতি আৰম্ভ হৈছে পুনৰ বুলডোজাৰ। অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ চলিছে উচ্ছেদ অভিযান। 246টা পৰিয়ালক উচ্ছেদ কৰিছে প্ৰশাসনে। দীৰ্ঘদিন ধৰি অবৈধভাৱে বন বিভাগৰ ভূমিত বসবাস কৰি আছিল এইসকল লোকে। প্ৰায় 400 বিঘা ভূমি অবৈধভাৱে দখল কৰি আছিল এইসকল লোকে। 3 দিন ধৰি উচ্ছেদ চলাব প্ৰশাসনে। হাতীমুৱা, হাঁচডুবা আৰু আংটিহাৰা গাঁৱৰ বহু পৰিয়ালক উচ্ছেদ কৰা হৈছে। বৃহৎ আৰক্ষী CRPF আৰু বনৰক্ষী বাহিনীলৈ উচ্ছেদ চলাইছে প্ৰশাসনে। ঘৰ দুৱাৰ হেৰুৱাই দিশহাৰা হৈ পৰিছে বহু পৰিয়াল। মঙ্গলবাৰ আৰু বুধবাৰে চলিব প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান। আন এটা ডাঙৰ খবৰ হৈছে এইবাৰ প্ৰতিটো দিনতেই বৃদ্ধি হৈছে ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰ দলৰ বৃদ্ধি হৈছে সমৰ্থক। পুনৰবাৰ জনাইছো, প্ৰতিটো দিনতে বৃদ্ধি হৈছে ভাৰতীয় জনতা পাৰ্টীৰ আৰু মিত্ৰ দলৰ বৃদ্ধি হৈছে সমৰ্থক। আগন্তুক নিৰ্বাচনত 14খন আসনৰ ভিতৰতেই 14খন আসনেই লাভ কৰিব বিজেপিয়ে বুলি মন্তব্য কৰিছে এইবাৰ জয়ন্ত মল্ল বৰুৱাই। আন এটা ডাঙৰ খবৰ হৈছে আজমল আৰু হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যত সাম্প্ৰদায়িক বিষবাষ্প বিয়পাইছে, এই মন্তব্য কৰিছে CPIM-এ। আন এটা ডাঙৰ খবৰ হৈছে আজি সংবাদমেলত অভিযোগ উত্থাপন কৰিছে ৰকিবুল হুছেইনে। সংবাদমেলত ৰকিবুল হুছেইনে কয় যে অপ্ৰাদেশিকৃত শিক্ষকসকলক ভাতে মৰাৰ ষড়যন্ত্ৰ ৰচিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 2023 চনৰ 1 এপ্ৰিলৰ পৰা ভেনচাৰ শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ দুপৰীয়াৰ আহাৰ বন্ধ কৰি দিছে। দয়া মায়াহীন মুখ্যমন্ত্ৰীয়ে বিনামূলীয়া পাঠ্যপুথি পোছাক আদি বন্ধ কৰি দিছে। এনে শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীক চৰকাৰে চাইকেল কেইখনো নিদিলে। ৰাজ্যখনৰ ভেনচাৰ স্কুলৰ কেইবা হাজাৰ শিক্ষক কৰ্মচাৰীয়ে দিনটো আনৰ সন্তানক জ্ঞানৰ পোহৰ বিলাই, কিন্তু নিজৰ সন্তানক এসাঁজ খুৱাই এসাঁজ লগুণে ৰাখে। সেইসকল শিক্ষকৰ সন্তানে শিক্ষা আধাতে খাং কৰিব লগা হৈছে একমাত্ৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বাবেই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাবেই
উজনি নামনি বড়াকৰ ভেঞ্চাৰ স্কুলৰ শিক্ষক কৰ্মচাৰীৰ দুখ দুৰ্দশাই কুলাই পাছিয়ে নধৰা হৈছে। আজি এক সংবাদ মেলত এইদৰে কয় বিৰোধী উপ দলপতি তথা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কৰ্মকাণ্ডক চোকা ভাষাৰে সমালোচনা কৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীয়ে আৰু কয় যে দিনৰ দিনটো শিক্ষাদানৰ নামত ব্যস্ত থাকি জীৱন যৌৱন সকলো শেষ কৰা হাজাৰ হাজাৰ শিক্ষকে হিমন্ত বিশ্ব শৰ্মাৰ দূৰতাৰ বাবেই এতিয়া আন্ধকাৰময় জীৱন কটাবলগীয়া হৈ পৰিছে। মৌলিক প্ৰয়োজন অন্ন বস্ত্ৰ আৰু বাসস্থানৰ লগতে সন্তানৰ পঢ়া শুনাৰ খৰচৰ বাবে শিক্ষকে আনৰ ঘৰত হাজিৰা নতুবা অইন কাম কৰিবলগীয়া হোৱাত অতিকৈ দুৰ্ভাগ্যজনক বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে। বহু শিক্ষকে টেম্পো ই ৰিক্সা চলাই আছে। এই পৰ্যন্ত বহু কষ্টৰে জীৱন চলাবলগীয়া হৈছে এইসকল শিক্ষকে। দিন হাজিৰা কৰিবলগীয়া হৈছে। বহু শিক্ষকে পৰিয়াল পোহপাল দিব নোৱাৰি আত্মহত্যাও কৰিছে। বহু শিক্ষকে ৰোগত আক্ৰান্ত হৈ চিকিৎসাৰ বাবে হাতত অৰ্থ নোহোৱাৰ বাবেই বিনা বেতনেৰে পৃথিৱীৰ পৰা মেলানি মাগিছে। 30-32 বছৰ বিনা বেতনে ফেঞ্চাৰ শিক্ষানুষ্ঠানৰ কাম কৰি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আকুৰগুজ মনোভাৱৰ বাবেই প্ৰাণ দিব লগা হৈছে। এইসকল শিক্ষকৰ সামাজিক মৰ্যাদাও হানি কৰিছে হিমন্ত বিশ্ব শৰ্মাই। প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে এইদৰে মন্তব্য কৰিছে। একেখন সংবাদমেলত জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনে আৰু কয় যে অসমৰ ৰাইজে কাঠিৰ দন ভাঙি বা খেৰ আদি বৰঙণি দি নিজেই পতা অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠানখনো এতিয়া ধ্বংস কৰিবলৈ উঠি পৰি লাগিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। নাগপুৰৰ নিৰ্দেশনাত চলা অসমৰ বিজেপি চৰকাৰে কুটিল ষড়যন্ত্ৰ কৰি অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান কেইখনক নিঃশেষ কৰিব খুজিছে বুলিও মন্তব্য কৰিছে ৰকিবুল হুছেইনে। লগতে ৰকিবুল হুছেইনে কয় আজি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বাবেই ভেঞ্চাৰ স্কুলৰ 20,000 শিক্ষক কৰ্মচাৰী আৰু তেওঁলোকৰ পৰিয়ালে অৰ্ধহাৰে অনাহাৰে দিন কটাইছে। প্ৰাদেশিকৃত অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী আৰু তেওঁলোকৰ পৰিয়ালৰ ন্যায্য প্ৰাপ্তিৰ হকে অসম প্ৰদেশ কংগ্ৰেছে সদায় মাত মাতি আহিছে আৰু মাত মাতি যাব বুলিও মন্তব্য কৰিছে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনে। পৰৱৰ্তী খবৰটো হৈছে বিজেপিৰ চিণ্ডিকেট ৰাজ বন্ধ কৰিবলৈ অসমত লাগে সিংহমৰ দৰে আৰক্ষী বিষয়া। এই মন্তব্য কৰিছে ডক্টৰ ভৱেন চৌধুৰীয়ে। পুনৰবাৰ জনাইছোঁ, ডক্টৰ ভৱেন চৌধুৰীয়ে কয় যে বিজেপিৰ চিণ্ডিকেট ৰাজ বন্ধ কৰিবলৈ অসমত লাগে সিংহমৰ দৰে আৰক্ষী বিষয়া। অসমত আজি সিংহমৰ দৰে আৰক্ষী বিষয়াৰ প্ৰয়োজন ৰাইজে উপলব্ধি কৰিছে আৰু তেতিয়াহে অসমত বিজেপি চৰকাৰৰ পৃষ্ঠপোষকতাত চলি থকা চিণ্ডিকেট ৰাজ বন্ধ হ'ব। গুৱাহাটীত আজি দলীয় ৰাজ্যিক কৰ্মী সভা সম্বোধন কৰি সংবাদ মাধ্যমৰ আগত আপ অসম ৰাজ্যিক সভাপতি ডাক্তৰ ভৱেন চৌধুৰীয়ে বিজেপি চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰি এইদৰে আক্ৰমণাত্মক হৈ পৰিছে। লগতে তেওঁ কয় যে আজি সৰ্বত্ৰ বিজেপি চৰকাৰৰ মন্ত্ৰী বিধায়কৰ নেতৃত্বতে সমগ্ৰ ৰাজ্যজুৰি চিণ্ডিকেট ৰাজ চলিছে। বিজেপিয়ে শাসনত অসমৰ ৰাজকোষত দেউলীয়া অৱস্থা আজি স্পষ্ট হৈ পৰিছে। এই পৰ্যন্ত 150,000 কোটি টকাৰ অধিক ধাৰত পোত গৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ।